শ্রীমন্ত শঙ্কর হরি ভকতর জানা যেন কল্প তরু তাহান্তে বিনাই নাই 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 আমার পরম গুরু। নমস্কার, আজি শ্রীমন্ত শঙ্করদেবর জন্ম উৎসব আৰু এয়া 24 ছেপ্টেম্বৰ দিনা আমাৰ ৰঙাপাৰা ৰেলৱে ৰাজহুৱা নামঘৰত বন্তি প্ৰজ্বলন হৈছিল আৰু বন্তি প্ৰজ্বলন হোৱাৰ পিছৰ এয়া দৃশ্য। আৰু ইয়াৰ লগতে আপোনালোক সকলোকে এই শ্ৰীমন্ত জন্ম উৎসৱৰ শুভকামনা জনাইছোঁ। আৰু এয়া 25 ছেপ্টেম্বৰ দিনা ৰাতিপুৱা ভাগৱত ভৱনৰ লগতে শোভাযাত্ৰা আৰু এই শোভাযাত্ৰাত ময়ো গৈছিলোঁ। আৰু আপোনালোকলৈও ভিডিঅ' আকাৰে অলপমান মাজে মাজে ভিডিঅ' কৰি আনিছোঁ। সম্পূৰ্ণকৈ ভিডিঅ' কৰিব পৰা নাই গোটেইখিনি, কাৰণ দেখুওৱাটো সম্ভৱ নহয়, সেইবাবে অলপ অলপ কৈ অকণ অকণ কৰি পেলাই ভিডিঅ' আকাৰে কৰি আনিছোঁ। আপোনালোক সকলোৱে চাব, আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট কৰিব। বহুত ৰ'দ, তাৰ মাজতো সকলো গোপিনী ৰাইজসকল ওলাই আহিছে। আৰু এয়া ঘৰ প্ৰত্যেক ঘৰৰ সন্মুখে যিসকলে ভাগৱত মানে বা শংকৰ গুৰু বুলি ভাবে সেইসকলে এনেদৰে সেৱা জনাইছে এয়া নাম ৰাস্তাৰ পদূলিৰ মুখে মুখে। ভাগৱত ভ্ৰমণ কৰি অহাৰ পিছত এয়া নামঘৰত নাম প্ৰসংগ হৈছিলে, তাৰে অকণমান আপোনালোকক দেখুৱালোঁ। আৰু এফালে ভাতৰ খোৱা বোৱা ব্যৱস্থা কৰিছে, আজি দুপৰীয়া নিৰামিষ ভাত
ভাত দালি নিৰামিষ চব্জি আৰু পনীৰৰ তৰকাৰী বনাইছে আৰু দূৰৰপৰা অতিথিসকল আহিছে সেইসকলক প্ৰথমতে ইয়াৰ নাম প্ৰসংগ ভঙাৰ পিছতে প্ৰসাদ বিতৰণৰ পিছতে খুৱাই ল'ব তাৰপিছত আমাৰ ৰাইজসকলে খাব আৰু ইয়াৰ ইফালে ৰান্ধি আছে আৰু ইয়াৰ আশীৰ্বাদ লৈছে নাম প্ৰসংগ শেষ হ'ল ইয়াৰ পিছতে প্ৰসাদ বিতৰণ কৰিব আৰু আজিৰ ভিডিঅ'টো মই ইয়াতে শেষ কৰিছোঁ থেংক ইউ।